নমস্কাৰ ইউটিউবৰ সকলো বন্ধু বান্ধৱীলৈ মই আজি এটা আপোনালোকৰ ওচৰলৈ সুজিৰ ৰেচিপি এটা লৈ আহিছোঁ কেনেকৈনো বনালো চাবচোন প্ৰথমতে মই সুজি একাপ মিক্সিত গ্ৰাইণ্ড কৰি লওঁ একাপ সুজি মিহি সুজিটো হ'লে গ্ৰাইণ্ড নকৰিলে হয় অলপ মোৰ সুজিটো ডাঙৰ এইকাৰণে গ্ৰাইণ্ড কৰি ল'ম সুজিটো গ্ৰাইণ্ড কৰি ল'লে ৰেচিপিটো বনোৱাত অলপ সহজ হয় এইকাৰণে গ্ৰাইণ্ড কৰি লওঁ এই একাপ সুজি ললোঁ মই এতিয়া মই গ্ৰাইণ্ড কৰি লওঁ এয়া মই সুজিটো গ্ৰাইণ্ড কৰি ল'লোঁ ইমান ধুনীয়া মিহি হৈছে এটা মিহি কৰি ল'ব আপোনালোকে মিহি কৰিলে পিঠাটো ভাল হ'ব অকণমান গ্ৰাইণ্ড কৰি ল'লে ভাল হয় এতিয়া মই কেৰাহীত অকণমান তেল ল'লোঁ বেছি নহয় 1 চামুচ তেল ল'লোঁ মই ইয়াতে এতিয়া জিৰা কেইটামান দিম ইয়াতে মই খুব ধুনীয়া ৰেচিপি হয় চাবচোন আপোনালোকে কেনেকৈ বনালে জিৰা অকণমান দিব এতিয়া মই একাপ সুজি লৈছোঁ 2 কাপ পানী দিম 2 কাপ পানী দিলোঁ মই পানীখিনি অলপমান গৰম হ'লে ভাল হয় সুজিখিনি উঠিবলৈ ভাল হ'ব পানীখিনি উতলাই ল'ম মই অকণমান নিমখ দি ল'লোঁ এতিয়া মই সুজিখিনি ইয়াতে অলপকৈ দিম একেলগে বাকি নিদিব বেয়া গোট খাই যাব সুজিটো একেলগে বাকি দিলে গোট খাই যাব হৈ গৈছে খুব ধুনীয়া আছে দেখিছেনে কিমান সফট হৈছে এতিয়া মই 10 মিনিট ৰেষ্ট কৰিম এইখিনি এতিয়া মই কুকাৰত অলপ পানী দিলোঁ অলপ চব্জি বইল কৰি ল'ম মই গাজৰ এটা ল'লোঁ কেইডালমান বিন ল'লোঁ টমেটো এটা আলু এটা মই এইখিনি বইল কৰি লওঁ ধুনীয়াকৈ বইল হৈ গ'ল চব্জিটো এতিয়া মই চেকনিত চেকি ল'ম এইখিনি
কেৰাহীটোত অকণমান এইখিনি ভাজি ল'ব লাগিব চব্জিখিনি। খুব ধুনীয়া হেল্ডি ৰেচিপি হয়, গধূলি স্নেকৰ কাৰণে ধুনীয়া হেল্ডি ৰেচিপি হয়। এইটো বনাই খাব আপোনালোকে। আৰু ৰেচিপিটো যদি ভাল লাগে লাইক কৰি কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। কেৰাহীত তেল অকণমান দিব। চব্জি ৰেডি হৈ গ'ল। এতিয়া এইখিনি 10 মিনিট ঠাণ্ডা হ'ব দিব লাগিব। অকণমান ঠাণ্ডা হ'লে বনাব ভাল হ'ব। ৰেডি হৈ গ'ল। এয়া চুজিখিনি ঠাণ্ডা হৈ গৈছে, অকণমান মাৰি ল'ব লাগিব চুজিটো। ধুনীয়াকৈ আটাৰ নিচিনা মাৰি ল'ব লাগে। ৰেডি হৈ গ'ল চুজিটো মাৰা। চাওকচোন কিমান চফ্ট হৈছে। এতিয়া মই সৰু সৰু বল কৰি ল'ম আটাৰ নিচিনা। এয়া মই সৰু সৰুকৈ বল বনাই ল'লোঁ। এতিয়া মই নেক্সট বেলিম।
বেছি জোৰত খুন্দিব নালাগে। অলপ অলপকৈ মই ইয়াৰ ভিতৰত সোমাই দিম। বহুত টেষ্টি নাস্তা হয়, গধূলিৰ স্নেকৰ কাৰণে বহুত হেল্ডি আৰু বনাবও ইমান টান নহয়। বনাই চাব আপোনালোকে। চাওকচোন ইমান ধুনীয়াকৈ হৈছে। 1 কাপ চুজিত ইমান গাল পিঠা। এতিয়া মই এইখিনি অকণমান ফ্ৰাই কৰিম। অলপমান তেল দিলোঁ, বেছি তেল নিদিওঁ, অলপ তেল দিছোঁ। ৰেডি হৈ গ'ল মোৰ পিঠা। গধূলিৰ নাস্তা তৈয়াৰ হৈ গ'ল। এয়া 1 কাপ চুজিত ইমান গাল পিঠা বনালোঁ। আপোনালোকেও বনাব, কিন্তু পানীৰ পৰিমাণটো ঠিকে ৰাখিব। 1 কাপ চুজিত 2 কাপ পানী, নহ'লে পানীৰ পৰিমাণটো ঠিকে নাথাকিলে মাৰোঁতে অলপ অসুবিধা পাব। সেইকাৰণে পানীৰ পৰিমাণটো ঠিকে ৰাখিব। আজিলৈ আহিছোঁ, নমস্কাৰ।